দোস্ত আজি আকৌ বিষাদৰ মানে মানে দ্বিতীয় দিন এইটো, কাৰণ ইয়াৰ আগত আপোনালোকৰ সন্মুখত মই এটা ভিডিঅ' আপলোড কৰিছিলোঁ যে কেইজনমান ষ্টুডেণ্টক মই ইয়াৰ মানে যোৱা সপ্তাহত কি কৰিছিলোঁ, মোৰ ইয়াৰ পৰা বিদায় দিছিলোঁ। আৰু কয় আজি মানে ঠিক একেটা পুনৰাবৃত্তি হৈছে। আজি কি আছে, আজি যোৱা সেইটো সপ্তাহটোত যিমান সংখ্যক ছাত্ৰ ছাত্ৰী ওলাই গৈছিলোঁ মোৰ হাতৰ পৰা, আজি তাতকৈ বেছি যাব। আৰু আপোনালোকক মই এই ছাত্ৰ ছাত্ৰীসকলে আজি শেষৰ দিনটোত কি কি কৰিছে প্ৰতিটো বস্তু আপোনালোকক মই দেখুৱাবৰ কাৰণে চেষ্টা কৰিম। গতিকে আপোনালোকে চাই থাকিব এই ভিডিঅ'টি। আপোনালোকে মই প্ৰতিজন ষ্টুডেণ্ট আপোনালোকে পাৰিলে মই চিনাকি কৰি দিম, আৰু আপোনালোক যিসকলে এই ভিডিঅ'টো চাই আছে তেওঁলোকে যাতে তেওঁলোকক আশীৰ্বাদ কৰে, কাৰণ এই গোটেইখিনি ষ্টুডেণ্টে এইবাৰ কি দিব, মেট্ৰিক পৰীক্ষা দিব, যাতে এওঁলোকৰ পৰীক্ষাটো ভাল হয় আৰু ভৱিষ্যতে এওঁলোক আগুৱাই যাব পাৰে। তাৰ কাৰণে আপোনালোকে আশীৰ্বাদ কৰিব আৰু ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব সেইফালে। ঠিক আছে, আহক কি কি কৰে চাওঁ তেনেহ'লে। কোন কোন আছে আপোনালোকে মই দেখুৱাই আছো, চাই থাকক। নমস্কাৰ, মোৰ নাম শ্ৰী দীপাংকৰ ডেকা। নমস্কাৰ, মোৰ নাম শ্ৰী দীপাংকৰ দাস। নমস্কাৰ, মোৰ নাম শ্ৰী দীপেন দাস। নমস্কাৰ, মোৰ নাম মিছ হাজিনা বেগম। নমস্কাৰ, মোৰ নাম মিছ হাজিনা বেগম। নমস্কাৰ, মোৰ নাম শ্ৰী মনিকা সিংহ। নমস্কাৰ, মোৰ নাম শ্ৰী মানুহ বিশ্বাস। নমস্কাৰ, মোৰ নাম শ্ৰী প্ৰীতি দেৱলা। নমস্কাৰ, মোৰ নাম শ্ৰী লিজা দেৱলা। নমস্কাৰ, মোৰ নাম চন্দনা দাস। নমস্কাৰ, মোৰ নাম শ্ৰী প্ৰণীতা দাস। ইহঁতে কি কৰিব লৈছে, কেক কাটিব লৈছে, এই বুঢ়াবাখন ইয়াতে কেক কাটিব লগাই মানে সেইটো হ'ল মানে বিদায় চিন এইটো। একচুৱেলি মই হাই মানে অলপ হেৰি কৰি কৈছো যদিও কি কম, মই নিজে ভাবিব মানে ভাষাও বিচাৰি পোৱা নাই, কিন্তু ইহঁতে মোক বাধ্য কৰাইছে, গতিকে মই প্ৰথমে কামখিনি কৰি লওঁ, ইয়াৰ পিছত কি হয় নাজানো। ঠিক আছে, আপোনালোকে চাই থাকিব। এতিয়া মই কেকটো কাটি দিলো, ইয়াৰ পিছত ইহঁতে কি কৰে নাজানো। ঠিক আছে, এবার চাই লোক কি দিছে ইহতে। ঠিক আছে,
এতিয়া এনেদৰে আৰু কেইটামান ফটো লৈ লওঁ বাহিৰত, তাৰপিছত আকৌ আৰু কেইজনমান ৰখি আছে, গতিকে আপোনালোকে তেওঁলোককো দেখুৱাবলৈ চেষ্টা কৰিম তেওঁলোকে কি কৰে। ঠিক আছে, আপোনালোকে চাই থাকক, আহক ফটো কেইটামান লৈ লওঁ। এতিয়া ভিডিঅ'টো বন্ধ কৰি ফটো ইহঁত যাব, কাৰণ ইহঁতৰ হেৰি শেষাই পায়, কাৰণ ইহঁত পিছফালে আৰু কেইজনমান ৰখি আছে, গতিকে এওঁলোকক এতিয়া যাব দিব লাগিব, কাৰণ পৰীক্ষা সেইফালে ঘৰত গৈ ইহঁতে প্ৰস্তুতি চলাওক, ভাল হওক এওঁলোকৰ চবৰে তাৰে এষাৰে, কাৰণ গোটেইখিনি ষ্টুডেণ্ট কিবা মাতি ইয়াত হেৰি কৰিবৰ কাৰণে হেৰি নাই, ঠাইৰ অভাৱ কাৰণে কি কৰিছে, দুটা বেটছত মাতিছিলোঁ আৰু ইহঁত ছেকেণ্ড বেটছ, তেওঁলোকে মাতিছে মোক কিয় চাই চাওক কি কৰি আছে, তেওঁলোকে ঠিক আছে আহক চাওক কি কৰে। এতিয়া আকৌ আহি আকৌ এই দ্বিতীয় বেটছ, এইটো আজি ইহঁতো যাব ইয়াৰ পৰা, গতিকে ইহঁতে আকৌ বাধ্য কৰাইছে কেক কাটিবৰ কাৰণে এই বুঢ়া মানুহজনক বাৰে বাৰে। ঠিক আছে, মই বাৰু ইহঁতৰ মনোবাঞ্ছা পূৰ্ণ কৰি লওঁ যাতে ইহঁতৰ মংগল হয়। আপুনি মোৰ পৰা অলপমান খালে আজি মোৰ যেনেকুৱা এটা দিন আছে, তহঁতৰ আহ এনেকুৱা নহয় যে মই কল্যাণ জনা কৰিছে গাঁও, তহঁতকো কোনোবাই দিয়া এই দিনটোলৈকে পুৰা লাগি থাকে আৰু মোৰ আশীৰ্বাদ সদায় আছে, কিন্তু খুলি চাওঁ ৰাইজৰ চাক না কি
আসাম সুন্দর। থ্যাংকস ফর ইয়োর গিফট। ফটো ল'ম এটা, ফটো লোৱাৰ পিছত ভাইকিনিয়ক বিদায় দিম। ঠিক আছে, ফটোটো লৈ লওঁ। ইহঁত বহুত দিন থাকি গ'ল, দহমাহ থাকিল, তাৰপিছত এতিয়া যাব। আজি বহুত বেয়া লাগি আছে মনটো, এতিয়া উপায় নাই, কথা পাতিব লাগিব, কাৰণ ইহঁতৰ ভৱিষ্যতৰ কথা আছে। আপোনালোকে আশীৰ্বাদ কৰিব সকলোকে, যাতে ইহঁতলোকে ভাল কৰে, ভাল ৰিজাল্ট কৰে। বাই বাই বাই, বেষ্ট অফ লাক। দেখিলা ঠিক আছে।